নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল মাধ্যমলৈ আপোনাক স্বাগতম জনাইছো আৰু গুৱাহাটী মহানগৰীৰ গুৰুত্বপূৰ্ণ গুৰিচালনাৰ ঘটনা আপোনাক জনাই আছো আৰু সেই অনুসৰি এই সমগ্র ঘটনাৰ কেবাটাও নতুন নতুন আপডেট আহিছে পৰিয়াল কেন্দ্ৰিক সংঘাতৰ বাবে অঞ্জন নাথৰ মৃত্যু হল নেকি হত্যাকাণ্ড সংঘটিত কৰা সুপাৰী কিলাৰ নিয়োজিত হৈছিল নেকি গোটেই বিষয়টো এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তত আৰক্ষী তদন্ত কৰিছে সমান্তৰালভাৱে পৰিয়াল দুটিৰ পৰাও আহিছে বহুখিনি তথ্য কালিও আহিছে তাই ফোন কৰি আছে বোলে মই আহি পাইছোঁ তাই কাপোৰ চাপোৰ লগাই পেলাই ওলাই যাওঁতে আকৌ ফোন আহিল যে এনেকৈ এনেকৈ কোনোবাই গুলিয়াই থৈ গৈছে বিয়া হোৱা নাছিল নাই নাই এই ল'ৰাটোক কেনেকৈ পাইছে কি নাপোৱা নাই আমি একোৱেই ক'ব নোৱাৰোঁ অঞ্জন আৰু যিগৰাকী স্বামী তেখেতৰ মাজৰ যি সম্পৰ্ক সেই সম্পৰ্ক কোনোমতে বিচৰা নাছিলে দুই পৰিয়ালে আচলতে এই তেখেতসকলৰ সম্পৰ্কক বিৰোধ কৰিছিলে কিয়নো অঞ্জনৰ পত্নীৰ আচলতে সম্পৰ্ক মাথোন এয়াই নহয় ইয়াৰ পূৰ্বেও আছিলে এটি সম্পৰ্ক আৰু সেই সম্পৰ্কত এটি পুত্ৰ সন্তান জন্ম হৈছিলে কেনেকৈ মানি ল'ম এতিয়া তাৰ অৰিজিনেল গিৰেক আছে আমাৰ ছোৱালীজনী এটা ল'ৰাও আছে চাৰি পাঁচ বছৰ হৈছে ল'ৰা এটাও আছে ছোৱালীজনী ইয়াৰ পৰাই মানে এই যে কৰোণা হৈছিল তেতিয়াই মানে ছোৱালীজনী এৰি দিছে এইবিলাক আমি ক'বই নোৱাৰোঁ কাৰণে আমি ডিউটি কৰা মানুহ ৰাতিপুৱা মোৰক মানে ডিউটিত যাব লাগে আৰু আমাৰ ছিংগুল ফেমিলি কোনো লেঠা নাই আৰু এই ছোৱালীজনী দুনিয়াৰ লেঠা কিবা কিবি কৰি মানে সেয়া আছিলে আনুষ্ঠানিকভাৱে হোৱা বিবাহ কিন্তু আনুষ্ঠানিকভাৱে সেয়া কিন্তু বিবাহ বিচ্ছেদ নহ'ল বিপৰীতে অঞ্জনে তিনি বছৰ পূৰ্বেই সম্পৰ্কত আহিছিল সেইগৰাকী গীতাশ্ৰীৰ সৈতে আৰু গীতাশ্ৰীৰ সৈতে অহা সম্পৰ্কৰ তেখেতসকলে প্ৰথমবাৰ অৱস্থাত যদিও বা ঘৰ ভাড়া লৈছিলে পৰৱৰ্তী সময়ছোৱাত যোৱা 1 অক্টোবৰ তাৰিখৰ পৰা তেখেতসকলে লতাকাটাৰস্থিত নিজ বাসগৃহতে আছিলে কিন্তু পৰিয়ালৰ লোকে কোনোকালে তেখেতসকলক ঘৰত থাকিবলৈ দিয়া হোৱা নাছিলে কাৰণ যেতিয়াই আচলতে অঞ্জন নাথ ঘৰত নাথাকে তেতিয়াই আচলতে সেই অঞ্জন নাথৰ যিখন শহুৰেকৰ ঘৰ তাতেই আচলতে গীতাশ্ৰীক ৰখা হৈছিলে আৰু সেইধৰণে আচলতে কামলৈ ওলাই যায় আৰু নিশা যেতিয়া উভতি আহে তেতিয়া ঘৰলৈ লৈ যায় আৰু সেইধৰণে আচলতে চলি আছিলে কিন্তু যোৱাকালি একেই সময়তেই যেতিয়াই খানাপাৰাত উপস্থিত হৈছিলে অঞ্জন তেতিয়াই ফোন কৰিছিলে আৰু সেই ফোন কৰা সময়ছোৱাতেই খানাপাৰালৈ যেতিয়াই গীতাশ্ৰীক আহিব কৈছিলে তেতিয়াই তাৰ কেইটামান মুহূৰ্তৰ পিছতে সংঘটিত হৈছিল এই সি মদ নাখালে থাকিব নোৱাৰে সি দিনে ৰাতিয়ে পাৰিলে মদ খাই থাকিব সেনেকুৱা টাইপৰ হয় আৰু মদ খাই কাক কি ক'ব লাগে কাৰ ওপৰত হাত উঠাই দিয়ে কাবালত কাজিয়া কৰে অফিচৰ মানুহৰ লগতো তাম ভাল নহয় তাৰ মেনেজাৰৰ লগতো সেইদিনা এদিনাই বেয়াকৈ তাম কাজিয়া হৈছে তাৰ মানে ডেইলি ক'ব গ'লে ডেইলিয়ে হয় এটাৰ লগত হৈয়ে থাকে এতিয়া তাৰ ঘৰৰ মানুহে ইফালে ডাইৰেক্ট ব্লেম দিলে নহ'ব নহয় সি আগতো মোক কিমান এনেকৈ অত্যাচাৰ কৰিছে মাৰিছে তথাপিও মই সেইবিলাক পাহৰি মই তাৰ লগত ভালকৈ আছোঁ মই প্ৰশ্ন হৈছে যে পূৰ্বৰ আচলতে স্বামীয়ে এই ঘটনা সংঘটিত কৰিলে নে অভিযোগ উত্থাপন হৈছে অঞ্জনৰ বিৰুদ্ধে কেতবোৰ যি আচলতে অঞ্জনে মাথোন খুৰাই নহয় ড্ৰাগছ ব্যৱসায় কৰাৰ কাৰণেও মন মেলিছিলে টকাৰ অভাৱত পৰি ড্ৰাগছ ব্যৱসায় কৰিবলৈ মন মেলিছিলে অঞ্জনে আৰু যাৰ কাৰণে অঞ্জনৰ এই ধৰণৰ কিছুমান সংঘাত কিছুমান আপত্তিৰ বাবে তেখেতৰ স্বামীয়ে তেখেতৰ পত্নীয়ে আচলতে বিচৰা নাছিলে এই সম্পৰ্ক হয়তো তাৰ কাৰণে এই ঘটনা সংঘটিত হ'ল নেকি সেয়াও এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তত মোৰ যোনটো আগৰ হাজবেণ্ড আছিল তাৰ লগত ডিভৰ্চ হোৱাৰ পিছত মই ইয়াৰ লগত থকা মোৰ ৰিলেশ্যনত তিনি বছৰ মানে হ'ল ক'ব গ'লে তাৰপিছত আমাৰ দুটাৰ কাজিয়া হ'ল কাজিয়া হোৱাৰ পিছত মই ঘৰত গুচি আহিলোঁ ঘৰত গুচি আহি ইয়াতে 1 বছৰমান আছো মই বিয়াটো এনে নিয়ম মতে সিহঁতৰ ঘৰত যিখিনি নিয়ম কৰিব লাগে মোক সি লৈ গৈছে লৈ যাই নিয়ম মতে যিখিনি কৰিব লাগে সেইখিনি কৰিছে কৰি লৈহে আমি তেনেকে আছো মই তাৰ লগত একো কাগজ চাগজ একো হেৰি কৰা নাইতো সন্দেহটো এইটোৱে আছে যে তাৰ যিকোনো কোনোবা লগৰ ল'ৰা থাকিব পাৰে যোনে তাক টাৰ্গেট কৰি ৰাখিছে এনেকে কৰিম বুলি সি একবাৰ মানে ফাইনেন্সিয়েলি অলপ প্ৰব্লেম হৈ আছিলে যাৰ কাৰণে সি কাবালত কণ্টেক্ট কৰিছিল মানে ড্ৰাগছ চাপ্লাই কৰে চাগে মই নাজানো ইমান নাজানো সি মোক নকয় খুলি নকয় এতিয়া ড্ৰাগছ মানে চাপ্লাই কৰা মানুহৰ লগত তাৰ চিনাকি আছে সি মোক ডাইৰেক্ট খুলি কৈছিল পইচাৰ কাৰণে কৰোঁ নেকি কৈছিল মই কিন্তু মই মানা কৰিছোঁ কিন্তু মই এইবিলাক কেছত ফাঁচিব নিবিচাৰোঁ ইটো যেতিয়া আমি হেংৰাবাৰীৰ ৰেণ্টত আছিলোঁ লিচু বাগান তাতে কৈছিলে সামগ্ৰিকভাৱে এতিয়া
গোটেই বিষয়টো রহস্যখন হৈ পৰিছে। ইটো পৰিয়ালে আনটো পৰিয়ালক অভিযোগ দাখিল অভিযোগ দিছে, সিটো পৰিয়ালে আনটো পৰিয়ালক অভিযোগ দিছিলে। দুইগৰাকী পতি-পত্নীৰ যি সম্পৰ্ক, সেই সম্পৰ্কৰ অনানুষ্ঠানিক সেই সম্পৰ্কক লৈয়ে এতিয়া সংঘাতৰ সৃষ্টি হোৱা বুলিও অনুমান কৰিছে স্থানীয় লোকে। স্থানীয় লোকৰ দৃষ্টিত আচলতে যিগৰাকী গীতাশ্ৰী অৰ্থাৎ অঞ্জন নাথৰ স্বামী পত্নী, সেইগৰাকী পত্নীৰ বিৰুদ্ধে উঠিছে কেতবোৰ প্ৰশ্ন। মাথোন, এয়াই অঞ্জনৰ সৈতে হোৱা দ্বিতীয় বিবাহ নহয়, ইয়াৰ পূৰ্বেও আচলতে আছে দুই বা তিনিগৰাকীৰ সৈতেও সম্পৰ্ক। গতিকে সামগ্ৰিক বিষয় এতিয়া সামাজিকভাৱে পৰিছে বিৰূপ প্ৰভাৱ অঞ্চলজুৰি, তাক লৈ ধিক্কাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে।